So hello everybody and welcome back to the channel. So as you can see from the viewpoint, so বৰ্তমান মই সাবাজৰ ওচৰলৈ গৈ আছোঁ. তো obviously গম পাইছে from the thumbnail মই এখন ৰেপ কৰিবলৈ যাওঁ. তো this is Indica Victa, Tata Indica Victa. তো Victa নে Vista কয় I don't know, চোৱা নাই. তো এখন এনেই জাষ্ট অলপ কট পইণ্ট স্ক্ৰেচ আছিলে আৰু অলপ চলপ পুটিন আছিলে. তো স্লাইট ডিকেলছ ৰেপ মেক অভাৰ কৰিব দিছিলে. তো সেইটো কাৰণে ওলাই যাওঁ. গাটো অলপ ভাল নাই, তো ইমানো বেয়া নহয়, মানে অমনিকৰণ কৰোণা নহয় দেই, জাষ্ট মানে চৰ্দি হৈছিলে কাৰণ আমাৰ গ্ৰাউণ্ডটো অপেনিঙৰ দিনাখন বা সেইকেইদিন খুব ৰাতি ৰাতি অহা যোৱা হৈছিলে যে. চ' ৰাইট নাও মই এতিয়া গৈ আছোঁ চাবাজৰ ওচৰলৈ. কুইক এণ্ড ফাষ্ট, ইমানো ফাষ্ট নহয়, মানে জল্দা জল্দিও নহয়. তো ছেকেণ্ড আৰু এতিয়া বৰ্তমান গৈ আছোঁ, গৈ আছোঁ বুলি. চ' লেটছ চি কি হয়, কাৰণ মই ইমান প্লেন কৰা নাই গ্ৰেপটোৰ ওপৰত, আৰু আজিৰ ভিতৰত কমপ্লিট কৰিব লাগে কাৰণ বিহু পাইছেহি. তো বিহু আগত মই কমপ্লিট কৰিব, কিবা এটা কম ভাবিছিলোঁ, পাহৰি থাকিলোঁ. চ' লেটছ গ'. কি কম ভাবিছিলোঁ মনত পৰি গ'ল একচুৱেলি. মই কেমেৰাটো এনেই আনিলোঁ, কেমেৰা চাৰ্জ নাই, পাহৰি গ'লোঁ. কালি ৰেকৰ্ড কৰি চাৰ্জ শেষ হৈ গ'ল. তো মোবাইলটো কৰিব লাগিব. চ' সেইটোৱে ক'বলৈ আছিলে, মই পাহৰি গৈছিলোঁ, এতিয়া মনত পৰি গ'ল, তো কৰি দিলোঁ এনেই, মনত ভাবি থাকিলোঁ. চ' লেটছ গ'. এতিয়া ৰেপটো ষ্টাৰ্ট কৰিলোঁ, কাৰেণ্ট নাছিলে কাৰণে. ডিজাইনটো ভাবিলোঁ কেনেকৈ কৰিম বুলি, কিন্তু লেটছ চি, ষ্টাৰ্ট কৰি দিওঁ. তো কাইণ্ড অফ হৈছেগৈ আৰু আধা. বৰ্তমান চাহ খাই লৈছোঁ. ফটো যেনেকুৱা লাগিলেও ৰিয়েলত ভাল লাগিছে, মানে অলপ মোৰ চকুত অলপ গ্ৰে কালাৰ দি দিম, শ্বেডো নিচিনাকৈ ভাল লাগি যাব তেতিয়া. তো অলপ ৰখি লৈছোঁ, বাকী ইটো ছেট কৰিব আছে, চাওঁ কি হয়. এটা ছাইড কমপ্লিট কৰি দিওঁ, গ্ৰে কালাৰ দি এটা ছাইড কমপ্লিট কৰি দিওঁ. অ'কে, চ' দ্য হোৱাইট পৰ্চন ইজ কমপ্লিট. তো এতিয়া বৰ্তমান চিলভাৰখিনি ষ্টাৰ্ট কৰোঁ. তো সেইটালৈ চিলভাৰখিনি ষ্টাৰ্ট কৰিলোৱে. লেটছ ফিনিছ ইট আপ ফৰ দ্য ওৱান ছাইড. তো গ্ৰে কালাৰখিনি হৈ গ'ল. মই দেখা নাছিলোঁ চাগে মেবি যে কেনেকুৱা বেয়া মানুহ হাগিছ পেলাতে গৈছে ইয়াত. তো গ্ৰাউণ্ডলৈ পাকটা মাৰোঁ বুলি ভাবিছোঁ, কিন্তু চব ফাল্টু বস্তু কেনেকৈ আহিলে জানো, পেলাই দিব লাগে. চ' গ্ৰাউণ্ডৰ পৰা ওলাই দিওঁ, গ্ৰাউণ্ডৰ পৰা অলপ ঠিক ঠাক কৰি দিলোঁ. নে ঘৰলৈ যাওঁ, নে বাকী কামখিনি ডাইৰেক্ট কাইলৈ. অ'কে বয়জ, তো টুডে ইজ দ্য নেক্সট ডে নহয় দেই, নেক্সট ডে কাৰণ বৰষুণ দিলে. তো কালি বৰষুণ দিয়াৰ কাৰণে তো নহ'ল. আজি বৰ্তমান এতিয়া গৈ আছোঁ আকৌ চাবাজতালে, কাৰণ তাত থাকিলে একচুৱেলি কি হয়, ধুনীয়াকৈ মই দোকানৰ পৰা উলিয়ালে পেপাৰবোৰ লৈ গৈ থাকিব পাৰোঁ যিমান দৰকাৰ. আকৌ তাৰপৰা যদি কেনেবাকৈ বাই চান্স তাৰপৰা চাইজ লৈ আহি আকৌ নুজুৰিব, আকৌ যাম, সেইবোৰ কৰাতকৈ মই বেষ্ট এইটোৱে ভাল লাগে তাত কৰিবলৈ হ'লে, যে মই বিন্দাছ নিজৰ মতে হিটগান চিটগান লৈ যাওঁ, দেন মাৰি থাকোঁ. তো এতিয়া বৰ্তমান মই গৈ আছোঁ ফাৰ্ষ্ট এণ্ড ফৰমষ্ট হেৰিলে, দীপদৰ্শনৰ ঘৰলৈ. তো দীপদৰ্শনৰ ঘৰলৈ গৈ দীপদৰ্শনক পিক আপ কৰি লওঁ. এনেই আৰু লগ এটা থাকিব ন, ভাল লাগে লগ এটা থাকিলে. চ' লেটছ গ'. বতৰ বেয়া কাৰণে গুডুহঁতৰ ঘৰলৈ গুচি আহিলোঁ. গুডু মানে দীপদৰ্শনৰ ঘৰলৈ. চৰ্দি হৈছে, এটা দি থৈ গৈছে আৰু দেখিলা, কামটো দিলে পলাই দিলে। গৈছোঁ বলক। তো গ্ৰাফিক্স মাৰা হৈ গ'ল বৰ্তমান. এইটো চাইডে
ইয়াত দাগ নাই কাৰণে নলগালোঁ দাগ ঢাকিবলৈ দিছিলে এই ক্ষেত্ৰত দেখিলে কালি লালুক তই শিয়ালটোৰ নিচিনা লাগিছে পুৰা চকুকেইটা জিলিকি আছে ইয়াত পিছফালে স্মক পেপাৰ মাৰিলোঁ 50%টো দেন ব্লু লগত য়েল্ল'টো মেটচ কৰে কাৰণে য়েল্ল' স্মক সেইটো দিনত বেছি ভাল লাগে বেছি য়েল্ল' দিনত লাগে এতিয়া বৰ্তমান ইয়াত কিবা লিখিম গৈছিলোঁ যে তাকে এইদৰে বনাবলৈ যাওঁ প্ৰিণ্ট কৰিবলৈ দেন দি পঠাই দিম আৰু গাড়ীখন তল ঢাকি দিয়ক তললৈ আনি অলপ মিলিলে অলপ নমাই দিয়ক শ্লাইড নমাওক বাছ হৈ যাব ঠিক আছে চাওকচোন এতিয়া অলপ ভৰ্তি লাগিছে হৈ যাব so that's it with the final look